हेलो एवरीवान हिमाद्री ब्लगर एट नतुन भिडिओ अपने स्वागत जानसो अपना निश्चय भले आसे और मैं भले आसो और आज मैं अपना विषय रेसिपी शेयर करें रेसिपी ना आचार शेयर करें अपना खरीसा आचार ते बोलकसन आज मैं खरीसा आचार के बना अपने देखाओं अपना सको के खरीसा बन जाने गति के आगरखे मैं नेदेखाल दूटा गाज लरीसा को पानी पर टुकी ललो खरीसाखि अलग टेगा हाले पानी डुबा रख लगे और टेगा हर पास तुल लगे और खरीसाखिने पानी पर टुकी तक मैं निमख हालधि अलग सूकार मेरी दिल जाते यार पानीखि शुकाय जाए এতিয়া এখন কেৰাহী অলপ গৰম হোৱাত তাত মই অলপ জোখমতে তেল দিলোঁ আৰু তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে তাত মই এচামুচ পাঁচফোৰণ দিলোঁ পাঁচফোৰণখিনি ভালদৰে ফুটি উঠাৰ পিছত তাত অলপ চেনি যোগ কৰিলোঁ কাৰণ চেনি দিলে আচাৰটোৰ সোৱাদটো অকণমান ধুনীয়া হয় আৰু গোটেইখিনি ভালদৰে গৰম হোৱাৰ পিছত ভালকৈ ছাইডত নমাই ৰাখিব আৰু যিহেতু মই জ্বলা খৰিচা আচাৰ বনাম সেইবাবে অলপ বিজলুকীয়া এনেদৰে মিক্সিত পিচি ললোঁ আপোনালোকে নিপিচিলেও হ'ব গোটাকৈ বা কাটি কাটি দিলেও হ'ব মই নিজৰ সুবিধা অনুসৰি এনেদৰে পিচি ললোঁ আৰু যিখিনি শুকুৱাই ৰাখিছিলোঁ খৰিচা মানে নিমখ হালধি দি সেইখিনিত সেই জলকীয়াখিনি ভালদৰে মিলাই দিলোঁ আৰু তাত অলপ জোখমতে নিমখ দিলোঁ আৰু তাতে তেলখিনি দি দিলোঁ আৰু তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছতহে দিব একদম গৰমে গৰমে দি নিদিব আৰু তেলখিনি দিয়াৰ পিছত ভালদৰে উপৰতল কৰি গোটেইখিনি লৰাই দিলোঁ আৰু এনে আপোনালোকে এইখিনি এটা বয়ামত ভালদৰে সংৰক্ষণ কৰি ৰাখি বহুদিনলৈকে খাব পাৰিব আৰু মোৰ বিশ্বাস আপোনালোকে ভাল পাব বহুত কম সামগ্ৰী আৰু কম সময়ত এনেদৰে খৰিচাৰ এটা সোৱাদ লগা আচাৰ প্ৰস্তুত কৰিব পাৰি বহুত বেছি সামগ্ৰী নালাগে বহুত কম সামগ্ৰী আৰু মোৰ বিশ্বাস আপোনালোকে খাই ভাল পাব আৰু যিসকলে জ্বলা খায় তেওঁলোকৰতো কথাই নাই মোৰ বিশ্বাস আপোনালোকে নিশ্চয় ভাল পাব এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু মোক জনাবলৈ নাপাহৰিব।